ভাৰতবৰ্ষৰ 75তম স্বাধীনতা দিৱস যিহেতু ওচৰ চাপি আহিছে আৰু আমাৰ অঞ্চলৰ মথুৰাপুৰ অঞ্চলৰে আমাৰ মুক্তিযোদ্ধা এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি আমাৰ অঞ্চলত যিহেতু আছে আমি গম পাই আজি মথুৰাপুৰ ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপৰ সমূহ সদস্যসকল তেখেতৰ ঘৰলৈ আহিছোঁ আৰু আহি তেখেতক আমাৰ ফালৰ পৰা এটা সম্বৰ্ধনা আমি জনাইছোঁ এখন চেলেং চাদৰেৰে এটা গছপুলি আৰু ফল মূলৰ টোপোলা এটা তেখেতক আমি দিছোঁ আৰু তেখেতৰ আমি মথুৰাপুৰ ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপে তেখেতৰ লগত মত বিনিময় কৰিছোঁ আৰু তেখেতৰ অভিজ্ঞতা যিহেতু তেখেত এগৰাকী স্বাধীনতা কালৰ সংগ্ৰামী ব্যক্তি আছিলে সেইখিনি আমি মত বিনিময় কৰিছোঁ আৰু আমি তেখেতৰ স্বাস্থ্য বুজ লৈ এই মুক্তিযোদ্ধাগৰাকীৰ আমি মথুৰাপুৰ ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপে দীৰ্ঘায়ু কামনা কৰিছোঁ।